हेलो गाइस आज এটা নতুন ব্লগৰ পৰা ষ্টাৰ্ট কৰিছো যেহেতু আমাৰ ঘৰত মোৰ দাদাৰ বিয়াৰ প্ৰস্তুতি চলি আছে বলকচোন অলপমান চাও কিছুমান মুহূৰ্ত ইয়া হুমাই আহিয়ে মোৰ দাদা হাই ইয়া মোৰ ডাঙৰ জেঠিমাৰ ল'ৰা বলক আৰু কি হয় দেখাও হেতু আমাৰ দৰা দৰা তোমাৰ ধুতি কত গল এইবোৰ মডাৰ্ণ দৰা দেখিছানে গালি খাইও লাভ নাই এইজনী আমাৰ জেঠিমা আৰু এইজনী আমাৰ মাজু মামী এইটো আমাৰ মাজু মামাৰ ল'ৰা হেল্ল' কৈ দিয়া বলক মোৰ মাক দেখুৱাই আছো এইজনী মোৰ মা লেকচাৰ মাৰি আছে হেল্ল' কৈ দিয়া মাতো এনি টাইম লেকচাৰ মাৰি থাকিব এতিয়া মই আপোনাক দেখুৱাম আমাৰ জেঠাই এইজনী আমাৰ জেঠাই হেল্ল' কৈ দিয়া ইয়াত আমাৰ ন পুৰুষৰ শ্ৰাদ্ধ হৈ আছে এসু অৰ্ঘং অম ইন্দ্ৰাদি দশদিশ পালে ভয় নম ফুল পায় যে উলিয়াই মানে ঘৰৰ ওপৰত দিয়ক পানীকণ কাঁহীখনত পেলাই দিয়ক লগে লগে ন পুৰুষৰ শ্ৰাদ্ধ কিয় পতা হয় ন জেঠাই ইন্দ্ৰাদি দশদিশৰ কাম হওক মৃত্যুকৰ মানে আমি মৃত্যুকৰ কাৰণে কৰা হৈছে কিবা দুটাই থাকিলে খণ্ডন হ'বৰ কাৰণে তেওঁলোকক শ্ৰদ্ধাঞ্জলি জ্বলোৱা হয় যেহেতু আমি ন পুৰুষক দেখা নাই কিন্তু আমি শুভ কাম কৰাৰ আগত তেওঁলোকক শ্ৰদ্ধাঞ্জলি জনাই আৰম্ভ কৰি লওঁ নাচি দিয়ক না বলক পোহৰত নাচিব বলক আমাৰ জেঠাই টেলেণ্ট চাব এতিয়া টেলেণ্ট এয়া নাচক বঢ়িয়া এনেকুৱা এটা প্ৰাণী জ্বলি থকা ৰূপালী জোনাক ৰূপালী জোনাক বেছি দিন নৰদেহা চিঠিত লৈ আনিম তোমাক লৈ আনিম
চিঠিত লৈ আনিম তোমাক লৈ আনিম তোমাক ৰং ৰং ৰঙাকৈ তোকাতে মৰমবোৰ যাচি দিমে গৈ সুখতো হবাহি দুখতো হবাহি মই বন্ধু বান্ধৱীসকল এতিয়া ৰাতিৰ দৃশ্যটো যিহেতু কালি জোৰোণ আমি যাম বৌৰ ঘৰলৈ জোৰোণ লৈ যাম এতিয়া চবে ফূৰ্তি কৰি আছে আৰু পেকিঙত লাগি গ'ল যি আমাৰ জেঠাই নাচিবলৈ মন গৈছে নাই আপোনাৰ কেলে নাযাব আকৌ নাচিবলৈ মন গৈছে আকৌ ব'লা নামনিৰ টেলেণ্ট দেখুওৱা তুমি নামনিৰ টেলেণ্ট দেখুৱাবা ব'লা এগৰাকী প্ৰাণী যাক ফূৰ্তি কৰিবলৈ লগ দৰকাৰ নাই ইয়াতে নাচক একো নহয় দাদাহে এইজনী কাম বন নাই বিয়া খাব আহি মোবাইলত ব্যস্ত চৰ লগাব মেহেন্দিখিনি চব কেনেকুৱা লাগিছে গাইছ ধুনীয়া লাগিছে জেঠাই দেখুৱাই দিয়া আকৌ আপোনাৰ মেহেন্দিখিনি মই আঁকি দিছিলোঁ যে প্লিজ দেখুৱাই দিয়ে ন মজা ঘূৰি আপুনি গা পালৈ কাটিছিলে দেখি দেখি চোতালতে শিলিঙিৰ কথাই ঘৰ সাজে ঘৰৰে
জীবন সিলো মোরে জীবন তোমারে হাবিলো রঙা ফাগুন মধুর গণয় ৰাম কৃষ্ণ বেই পাই ঘূৰিলা মধুর গণয় কৃষ্ণ ৰাম কৃষ্ণ পীৰা পাই বহিলা হৰি মূলয় পাত পাই মেলিলা ভৰি হৰি মূলয় পাত ৰাম কৃষ্ণ বেই পাই ঘূৰি তোমারে মরমক প্রকৃতি হার